বহু দিনৰ মূৰত আজি ডায়েৰীৰ পাত লুটিয়াইছোঁ। লিখিব খুজিছোঁ জীৱনৰ আধৰুৱা দস্তাবেজ। কিয় নাজানো, পাহৰিব খুজিও পাহৰিব পৰা নাই অতীতৰ কথাবোৰ। তোমাৰ স্মৃতিবোৰে বাৰুকৈ আমনি কৰে মোক। বুকুত প্ৰচণ্ড বিষ এটাই উক দি উঠে। খহাই নিয়ে মোৰ ধৈৰ্যৰ পৰিধি। দুচকুৰে বৈ আহে অশ্ৰুৰ নিজৰা। তোমাৰ অবিহনে মই আধৰুৱা। মোৰ জীৱনটো যেন এক বিৰাট শূন্য। তুমি বাৰু জানানে, তোমাৰ সোণ এতিয়া বহুত ডাঙৰ হ'ল। আজিকালি সোণে মোক প্ৰশ্ন কৰে জানা, মা, মোৰ দেউতা ক'ত? মিছা সান্তনা দি কওঁ, আছে, আহিব সোণ। তুমি এতিয়া খেলাচোন। তুমি পঢ়ি শুনি ভাল মানুহ হৈ সমাজত জিলিকি থাকিব লাগিব, মোৰ স্বাভিমান হৈ। কেতিয়াবা নিস্তব্ধ হৈ পৰোঁ জানা, যেতিয়া শুনে মোক লগৰবোৰৰ দেউতাকৰ কথা কৈ প্ৰশ্ন কৰে, মোৰ দেউতাক কিয় বাৰু আমাৰ লগত নাথাকে? আমাক বাৰু মৰম নকৰে নেকি? লগৰবোৰৰ দেউতাকে বহুত মৰম কৰে। মই যে দেউতা আহিলে বহুত খেলিম, কোলাত বহিম, পিঠিত উঠি হাতী ঘোঁৰা খেলিম। দেউতাই কিবা ক'লে গাত চিকুটি দৌৰ মাৰিম। কত কিমান যে আশা তাৰ, দেউতাকক লগ পোৱাৰ হেঁপাহ। কিমান আৰু মিছা উত্তৰেৰে সান্তনা দিম তোমাৰ সোণক। কিয় আহিছিলা মোৰ জীৱনলৈ? কিয় মিছা প্ৰতিশ্ৰুতি দিছিলা? দুয়ো সুখে দুখে থাকিম আজীৱন। আজি দেখোন প্ৰতিশ্ৰুতিবোৰ প্ৰতিশ্ৰুতি হৈয়ে ৰ'ল। ৰৈ গ'ল মাথো তোমাৰ স্মৃতি। উকা কৰি গুচি গ'লা মোৰ কপাল। তোমাক দোষাৰোপ কৰিব খোজা নাই মোৰ দেহা। নিয়তিৰ হাতত আমি সকলোৱেই পৰাজিত। এদিন মানিবই লাগিব জীৱনৰ নিৰ্ঘাত সত্য। তথাপিও তোমাকেই আজি গালি পাৰোঁ। মোৰ আবেগ, সপোন, দিঠক, সুখ দুখ সকলোবোৰতো তুমিয়েই আছিলা। তোমাৰ লগতেই হাঁহি আৰু কান্দোন, তোমাৰ লগতেই খং আৰু ধেমালি। সেয়েহে আজি উজাৰিছোঁ তোমাৰ ওপৰতেই মোৰ সমস্ত অভিমান। আৰুনো কি কৰিম কোৱা? তুমি বাৰু জানানে, তুমি যোৱাৰ পাছত সমাজে মোক এসাঁজ কাপোৰ দিলে, যাৰ ৰং বগা। কিন্তু তোমাৰ সোণে উকা সাজযোৰ পিন্ধিলে বৰ বেয়া পায় জানানে? মোক কয়, কিয় পিন্ধা এই সাজ? আনৰ মাকেচোন ৰঙীন কাপোৰ পিন্ধে। কিদৰে বুজাওঁ মই যে এগৰাকী বিধৱা। এতিয়া মোৰ আবেগ, সপোন, হাঁহি, ধেমালি সকলোবোৰ বুকুৰ মাজত এটুকুৰা শিল হৈ গ'ল। এতিয়াচোন নোৱাৰো মই ইচ্ছাৰে হাঁহিব, সপোন দেখিব।
কেতিয়াবা ভাবোঁ জানা, কিয় বাৰু নিষিদ্ধ হ'ল সতীদাহ প্ৰথা? সেয়াই হয়তো ভাল আছিল, স্বামীৰ সতে পত্নীৰো একেলগে চিতাত দাহ। মাথো কেইটামান মুহূৰ্তৰ যন্ত্ৰণা, এতিয়াতো প্ৰতি পলে দগ্ধ হয় হিয়া। কাৰো নাই সঁহাৰি, নাই কাৰো বিপদত এষাৰি মাত। যদি কোনোৱে আগবঢ়ায় সহায়ৰ হাত, সেয়াও হৈ উঠে সমাজৰ দৃষ্টিত অবৈধ। বিশ্বাসৰ ভেটিতো যেন নিহিত থাকে স্বাৰ্থ। মানৱতাৰ কোনো মূল্য নাই আজি। কিবা এটা পাবলৈ হ'লে বিনিময়ত কিবা এটা দিব লাগে। তুমি থাকোঁতে যিদৰে হাঁহি ধেমালিৰে আনৰ লগত কথা পাতিছিলোঁ, আজি দেখোন নোৱাৰো। আনেচোন কলংকিত বুলি অভিহিত কৰিব খোজে, আৰু নোৱাৰিছোঁ জানা। মুখা পিন্ধা ভদ্ৰ সমাজে মাথো চিঞৰি চিঞৰি ক'বহে জানে নাৰী সুৰক্ষাৰ কথা, সহানুভূতিৰে চাই সংগ দিয়াৰ কথা। কিন্তু বাস্তৱত সেই সকলেই এগৰাকী বিধৱাক তিল তিলকৈ জীয়াত ভোগায়। আৰুনো কিমান কম তোমাক, চকুৰ পানীবোৰ চকুতেই শুকাল। পাহৰিলোঁ হাঁহিবলৈ, অনৰ্গল কথা পাতিবলৈ। তোমাৰ স্মৃতিবোৰ বুকুত বান্ধি মাথো গৈ আছোঁ আগলৈ। তুমি য'তেই আছা কুশলে থাকা, শান্তিত থাকা। ভগৱানৰ ওচৰত এয়াই প্ৰাৰ্থনা। ইতি তোমাৰ মৰম।